গুড মৰ্ণিং, আজি আমাৰ ব্লগৰ 4 নম্বৰ দিন আৰু আমি ওলাই আহিছোঁ এতিয়া। আজি স্কুটি দেখা নাই, বতৰ সিমান ঠিক নাই মানে, আৰু মোৰ ইমান বেয়া ভাঙি আছে। শিবলিংগ বনাই থৈ দিছে এতিয়া আমি কলংগুট ব্ৰিজৰ পৰা ওলাই দিম। আৰু বহুত ঠাই আছে যিহেতু যাব লাগিব, নাজানো আৰু আজি সম্ভৱ হয়নে নহয়। বৰষুণ এইফালে পৰিব ষ্টাৰ্ট কৰিব লৈছে, বতৰটো বহুত অসুবিধা দিছে এইবাৰ। বাই বাই বীচ কলংগুট। ফৰ্টলৈ আহিছোঁ, ইয়াতে ফাৰ্ষ্ট আমি টিকেট কাউণ্টাৰ গৈ টিকেট লৈ ল'ব লাগিব, তাৰ পাছত আমি টিকেট ল'লোঁ আৰু আমাৰ টিকেট আহি গ'ল। পাৰ টিকেট ইটছ 25, টু টিকেট 50। এণ্ট্ৰি গেট হয়, এইফালে এণ্ট্ৰি কৰি এনেকৈ গৈ সেইফালে ওলাব পাৰি। আমাৰ কুকুৰ ফ্ৰেণ্ড এজন আহিছে, চাৰ লগ কৰোঁ। ইজ সিজু ইজ লাছা, ওকে। It's a 5-star hotel. It's a bachcha kaane aur hai to 4 feet. Now what's next? Idea amar garden. আমাৰ নিউ সুইট নতুন, সেইটো
ৰুমৰ কন্ডিশন বেয়া আছিল তো ইয়াত আহিলো ভাল লাগিছে এটো ইয়া আমাৰ বেড মিৰৰ দিছ ইজ ৱাশৰুম This is and it's a balcony. Hello, it's me, Lance Corillo, at Puza Corilla, Pet Variety Soup. Damizam, it to Bagayas. Damiza, Oman Ulaiza, Mane Baki, it has a guy exploring. Bobo Tayase, Kuribole, Kuri. আমি এতিয়া গৈ আছো পঞ্জিমৰ ফন্টিয়াজ এৰিয়াত আৰু ইয়াৰ ঘৰবোৰ বহুত কালৰফুল হয় মেইনলি ব্লু ইয়েলো আৰু ৰেড কালৰ পেইণ্ট কৰা হৈছে আৰু ফন্টিয়াজ আৰ্কিটেকচাৰ ষ্টাইলবোৰ পৰ্তুগীজসকলৰ কালচাৰৰ পৰা ইনস্পায়াৰ কৰা হৈছে আৰু ইয়াত আপোনালোকে ধুনীয়া ধুনীয়া ফটোছ ক্লিক কৰিব পাৰে বহুত ধুনীয়া ৰেষ্টুৰেণ্ট আছে আৰু ফন্টিয়াজ নিজৰ মাজতে এখন বহুত ধুনীয়া ঠাই আপোনালোকে নিশ্চয়কৈ ভিজিট কৰিব গোৱালৈ City of Goa. Goa, capital city. Is that Panjim? I am Panjim, Major Obostito, Our Lady Church. I am a church. Do you want to go to the
মই হে রিডিং কৰাই আছো আৰু মানজনীৰ লগত পুৰা পেক পেককে কথা পাতি আছো পুৰা কথা পাতিছো গোৱাৰ কথা পাতিছো আৰু আমাৰ পিছপালে হেইবোৰ মানুহেও কৰাই আছে আপোনালোকে কমেন্ট কৰিব কেনেকুৱা লাগিছে চাৰ্জত লাইট জ্বলালে আৰু মোৰ এয়া হেয়াৰ ব্লিডিং কেনেকুৱা লাগিছে কমেণ্ট কৰিব এতিয়া আমি দিনটো খুৰী ৰুমলৈ যাওঁ যিহেতু ইমানবোৰ খুৰিছোঁ পুৰা ভাগৰুৱা আৰু ৰাস্তাৰ পাৰে পাৰে আপোনালোকে নদীবোৰত দেখিব পাৰিছে ডাঙৰ ডাঙৰ ৰিভাৰ ক্ৰুজ ইয়াত কেচিনোবোৰ আছে আপোনালোকে যাব পাৰে যেতিয়া গোৱা আহে আৰু এইখন চাওক এখন বহুত ধুনীয়া ব্ৰিজ বাহিৰৰ নাজাৰাটো আপোনালোকক অকণমান দেখুৱাই লওঁ ষ্টাফবিলাক কিবা কৰি আছে মানুহবোৰ চাগে শুলে আৰু আমাৰ খানা ৰাতিৰ বেছি সিমান একো নাখাওঁ চিম্পল এয়া গোলাপ জামুন প্ৰন্স ফ্ৰাইড ৰাইচ কি সেইবিলাক নাজানো তো এতিয়া আমি অলপ অলপ খাম বেছিকৈ নাখাওঁ তাৰপিছত আৰু মই এটা বস্তু দেখাম আপোনালোকক আমি আজি এয়া ফটোশ্বুট কৰিলোঁ ঘৰত গৈ পেলাই ভালকৈ দেখাম এইখন এখন টোটেল আমি ছখন উঠিছোঁ ইমান ভাল ফটোগ্ৰাফি নহয় চলি যায় আৰু মেমৰিজ বুলি এইখন এখন আৰু ইফালে এখন আছে এইখন ভাল হৈছে এইখন ভাল লাগিছে নেক্সট আছে ঘৰত নহয় ইয়াতে দেখাই দিলোঁ আৰু মই একেবাৰে তো নেক্সট হৈছে এইখন প্ৰি ৱেডিং ফটোশ্বুট টাইপ আৰু আমাৰ আমি প্ৰি ৱেডিঙত যিবোৰ ফটোশ্বুট কৰিছিলোঁ সেইবোৰে আৰু এইখন এখন আৰু নেক্সট হৈছে এইখন ডাঙৰ চাইজত ব্ৰেকফাষ্ট কৰিবলৈ যাইছোঁ যায় এখন আমাৰ হোটেল সেয়া ওপৰত থাৰ্ড ফ্ল'ৰত আমাৰ চুইচটো তাৰপিছত আমি ইয়াৰ পৰা ওলাই দিম 10টা বজাত 10টাত যাম ন
আৰু এতিয়া আমি হোটেলৰ পৰা ওলালো আৰু ঘৰ অভিমুখে যাত্ৰা কৰিলো গোটেই ট্ৰিপটো এটা গুড মেমৰিজ থাকি গ'ল আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলো আৰু এই ট্ৰিপটো চাই আপোনালোকে যাতে ভাল পাইছে তাকে আশা কৰিলো আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব আৰু কমেন্ট কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিব থেংক ইউ